অসংখ্য এভরিওয়ান মই লক্ষ্য পুনৰবাৰ স্বাগতম জনাইছোঁ। আমি ইতিমধ্যে গম পালোঁ যে এল পি আৰু ইউ পিৰ কাৰণে টেট কাম ৰিক্ৰুটমেণ্ট এক্সামিনেশ্যন নহয়। টেট কাম ৰিক্ৰুটমেণ্ট এক্সামিনেশ্যন অকল আমাৰ হায়াৰ ছেকেণ্ডেৰী আৰু হাই স্কুলৰ কাৰণেহে হ'ব। হায়াৰ ছেকেণ্ডেৰী প্লাছ হাই স্কুলৰ কাৰণে টেট কাম ৰিক্ৰুটমেণ্ট এক্সামিনেশ্যন হ'ব। এল পি আৰু ইউ পিৰ নিযুক্তি প্ৰক্ৰিয়াটো অলপমান চেঞ্জেছ কৰিছে মাৰ্কছৰ কাৰণে, যে এইচ এছৰ পৰা 5% আহিব, গ্ৰেজুৱেশ্যনৰ পৰা 10% আহিব, ডি এল এড বা বি এডৰ পৰা 5% আহিব আৰু টেটৰ পৰা 80% আহিব। মানে টেটৰ মাৰ্কছটোৰ অলপমান ৱেটেজটো বঢ়াই দিয়া হৈছে, যে টেটৰ যিসকলৰ মাৰ্কছ বৃদ্ধি আছে, বেছিকৈ আছে, তেখেতসকলৰ কাৰণে ভাল খবৰ হয়। আৰু আমি টেট এক্সামিনেশ্যন দি পিনি নিজৰ মাৰ্কছটো বৃদ্ধি কৰিব লাগিব, মেৰিট লিষ্টত নামটো আনিবলৈ, কাৰণ বহুতে এইটো দাবী জনাই আছিলে। এতিয়া মেইন কথাটো হ'ল যে বহুতে মোক প্ৰশ্ন কৰি আছে যে নিজৰ মাৰ্কছবিলাক আমি কেনেকৈ হিচাপ কৰিব পাৰিম। এতিয়া এইটো কথাও বহুতে এইটো ভুলো বহুতে কৰি আছে, কেনেকৈ কৰি আছে। এটা কথা আপোনালোকে মন কৰিব যে হায়াৰ ছেকেণ্ডেৰী 5%, গ্ৰেজুৱেশ্যনৰ 10%, ডি এল এডৰ 5% মানে 20%, 20% প্লাছ টেটৰ 80% মানে 100%। চ' ট'টেল যিটো পাৰ্চেণ্টেজ হ'ব সেই পাৰ্চেণ্টেজটো 100%তকৈ বাঢ়িব নোৱাৰে, 100%টো মেক্সিমাম। এতিয়া বহুতে কি কৰিছে যে টেটত ধৰি লৈছোঁ, টেটতে কোনোবা এজন ব্যক্তিয়ে 90 মাৰ্কছ হৈছে, 90 মাৰ্কছ পাইছে। এতিয়া 90 মাৰ্কছৰ ডাইৰেক্টলি 80% লৈ ল'লে আমাৰ 72 হ'ব। 90 মাৰ্কছৰ আমি 80% ল'লে নহ'ব, ক্লিয়াৰ আছেনে মই কি ক'ব বিচাৰিছোঁ। চ' এই মাৰ্কছটোক প্ৰথমতে আমি পাৰ্চেণ্টেজলৈ কনভাৰ্ট কৰিব লাগিব। যেনেধৰণে আমি হায়াৰ ছেকেণ্ডেৰীত 70 মাৰ্কছ 70% হয়, এইটো পাৰ্চেণ্টেজ হয়, এইটো মাৰ্কছ নহয়, পাৰ্চেণ্টেজ হয়, এইটো পাৰ্চেণ্টেজ হয়। কিন্তু টেটৰটো আপোনালোকৰ মাৰ্কছ হিচাপে দিয়া আছে। চ' মাৰ্কছটো ল'লে নহ'ব, আমি পাৰ্চেণ্টেজলৈ কনভাৰ্ট কৰিব লাগিব, তাৰ পৰা আকৌ আমি পাৰ্চেণ্টেজ ল'ব লাগিব। অন্যথা কি হ'ব, অন্যথা যিটো আমাৰ 100% মাৰ্কছ আছে, 100%তকৈ কিছুমানৰ 110%লৈকে ওলাই যাব, যিটো সম্ভৱ নহয়। মেক্সিমাম 100% আছে, 100%ৰ ভিতৰতে থাকিব লাগিব। ক্লিয়াৰ আছে ইয়াৰলৈকে? তো এটা এক্সাম্পল যদিহে মই ধৰি লৈছোঁ, এজন কেণ্ডিডেটে হায়াৰ ছেকেণ্ডেৰীত 70% পাইছিলে, তো 70%ৰ আমি 5% কিমান হ'ব? মই আপোনালোকৰ মেথছত বাৰে বাৰে কৈছোঁ যে 70 যদি আমাক থাকে, 10% বুলি ক'লে মাত্ৰ আমি পইণ্ট এটা দি দিম, মানে 10% 7 হ'ব। চ' 5% তাৰ আধা হ'ব 10ৰ, 7ৰ আধা কৰিলে আমি 3.5 পাম। ঠিক আছে, কি পাম? 3.5 পাম। ইয়াৰলৈকে ক্লিয়াৰ আছে নিশ্চয়? বা আপোনালোকে যদিহে এনেকৈ ওলাব বিচাৰিছে ওলাব পাৰিব, 5% অফ 70। ঠিক আছে, 70% য'তে দেখিব 100 ডিভাইড অফ মানে মাল্টিপ্লাই, 70 মানে 70 মাল্টিপ্লাই কৰি দিলে। চ' ওপৰত থাকিব 7 × 5 = 35, 0 কেঞ্চেল কৰ, 10 থাকিলে মানে 3.5, তলৰ এটা শূন্য, গতিকে এটাৰ আগত দশমিক, এনেকৈ পাৰ্চেণ্টেজলৈ নিব পাৰিব আপোনালোকে। চ' 80%ৰ 10% কিমান হ'ব? পাৰ্চেণ্টেজটো আপুনি ধৰিব নালাগে, যে পাৰ্চেণ্টেজটো আমি ডাইৰেক্টলি উঠাই দিব পাৰিম। ঠিক আছে, ডিগ্ৰীত 80% পাইছিলে, চ' 80%ৰ 10% গ'লে আমি মাত্ৰ 80 যিটো আছে তাৰ এটা নম্বৰৰ কাৰণে আমি দশমিক বহাই দিওঁ 10% গ'লে। চ' দশমিক বহোৱাৰ লগতে শূন্যটো কেঞ্চেল, মানে 10% মানে 8 হৈ গ'ল। ইয়াৰলৈকে ক্লিয়াৰ আছে? চ' হায়াৰ ছেকেণ্ডেৰীৰ পৰা 3.5 মাৰ্কছ আহিব, ডিগ্ৰীৰ পৰা 8% আহিব, তাৰ নেক্সট আমাৰ থাকিলে ডি এল এড বা বি এডৰ পৰা আমাৰ কিমান আহিব? 5% আহিব। 5% মানে 60ৰ 10% হ'ব 6 পইণ্ট, বহাই দিলে শূন্য গ'ল, মানে 3.3 হৈ যাব। 5% মানে 6ৰ আধা 3 হৈ গ'ল। ক্লিয়াৰ আছে? তাৰ নেক্সট আমাৰ থাকিলে 90 মাৰ্কছ, এইটো মাৰ্কছত আছে, ইয়াক ফাৰ্ষ্টত আমি পাৰ্চেণ্টেজলৈ কনভাৰ্ট কৰিব লাগিব। চ' 90 মাৰ্কছ যিটো আপোনালোকে টেটত পাইছিলে, তাক পাৰ্চেণ্টেজলৈ সদায় কনভাৰ্ট কৰিব। টোটেলটো আমি তলত লিখোঁ, টোটেল কিমান মাৰ্কছ আছিলে, 150 মাৰ্কছৰ এক্সাম আছিলে, পাৰ্চেণ্টেজলৈ নিবলৈ 100 মাল্টিপ্লাই, চ' 0 কেঞ্চেল গ'ল। ইয়াৰলৈকে ক্লিয়াৰ আছে? তাৰ নেক্সট 15 ইয়াক 6 বাৰ যাব, 6 × 15 = 90, গতিকে 60% হৈ গ'ল। ক্লিয়াৰ আছে? চ' টেটৰ পাৰ্চেণ্টেজটো 60% আমাৰ ওলাই গ'ল। চ' 60%ৰ বৰ্তমান আকৌ আমি 80% ওলাব লাগে। ইয়াৰ 80% ওলালে মানে মই বাৰে বাৰে কৈছোঁ, পাৰ্চেণ্টেজলৈ কনভাৰ্ট কৰিবলৈ 10% মানে দশমিক দিলে শূন্য হ'ল, 10% যদিহে 6 হয়, 80% 8ৰে মাল্টিপ্লাই কৰি দিয়ক, মানে 48 হ'ব। চ' ইকুৱেলটো আমি 48 প্লাছ কৰিব লাগিব। ক্লিয়াৰ আছে? স্পষ্ট হ'লনে? এইচ এছৰ পৰা 3.5 মাৰ্কছ আহিব, ডিগ্ৰীৰ পৰা 8 মাৰ্কছ আহিব, বি এড বা ডি এল এডৰ পৰা 3 মাৰ্কছ আহিব, আৰু টেটৰ পৰা 48 মাৰ্কছ আহিব। গোটেইবিলাক আমি প্লাছ কৰি দিব পাৰিম বৰ্তমান, 48 + 8 + 3 + 3.5, চ' 0.5, আধে আধে 16 6 22 = 2 4 2 6, মানে 62.5 হ'ব তেখেতৰ। ঠিক আছে, 62.5 মাৰ্কছ হ'ব। বুজি পালে নিজৰ মাৰ্কছবিলাক আপোনালোকে কেনেকৈ কেলকুলেশ্যন কৰিব? মই আশা কৰিছোঁ বুজি পাইছে কেনেকৈ পাৰ্চেণ্টেজত ল'ব লাগে। টেটৰ মাৰ্কছটো আমি পাৰ্চেণ্টেজলৈ কনভাৰ্ট কৰিব লাগিব, তাৰহে 80% ল'ব পাৰিম। নিজৰ মাৰ্কছবিলাক আপোনালোকে এনেধৰণে কেলকুলেশ্যন কৰিব পাৰিব, বহুতে মোক ৰিকুৱেষ্ট কৰি আছিলে, গতিকে মই ভিডিঅ' এটা বনাই দিলোঁ। বাকী বহুত বেছি শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আপোনালোকে এডিআৰ কাৰণে ভালকৈ প্ৰিপেৰেশ্যন চলাই যাওক। শুভেচ্ছা জ্ঞাপন কৰিছোঁ, ধন্যবাদ।